ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো পুৱাৰে পৰা বিভিন্ন কাৰ্যসূচীৰে উদযাপন কৰা হয় লাচিত দিৱস মহাবীৰ লাচিত বৰফুকনৰ চাৰিশ দুই সংখ্যক জন্ম জয়ন্তী তথা লাচিত দিৱসৰ লগত সংগতি ৰাখি শিৱসাগৰত প্ৰাচীন কীৰ্তিচিহ্ন সংৰক্ষণ সমিতি ৰংপুৰ আঞ্চলিকৰ উদ্যোগত পুৱাই চহৰৰ লাচিত উদ্যানত মহাবীৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিত মাল্যাৰোপণ তথা বন্তি প্ৰজ্বলন কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয় ইয়াৰ উপৰি টাই আহোমসকলৰ পুৰাত নিয়মেৰে বান্সী পূজা কৰি স্মৰণ কৰা হয় বীৰজনাৰ বীৰত্বেমৰ গাথা আনহাতে লাচিত বৰফুকনৰ জন্মস্থান সংৰক্ষণ সমিতিৰ উদ্যোগত আৰু হাচৰাবাসী ৰাইজৰ সহযোগত অসম আইৰ সুযোগ্য সন্তান মহাবীৰ লাচিত বৰফুকনৰ জন্মস্থান শিৱসাগৰ হাঁচৰাৰ শুকতিয়ালিত দিনজোৰা কাৰ্যসূচীৰে উদযাপন কৰা হয় লাচিত দিৱস লাচিত দিৱসৰ কাৰ্যসূচীৰ লগত সংগতি ৰাখি কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত চিত্ৰাংকণ প্ৰতিযোগিতাও অনুষ্ঠিত কৰা হয় বীৰ লাচিত বৰফুকনৰ জন্মদিন আজি লাচিত দিৱস অসমত সকলো অঞ্চলতেই ধুমধামেৰে পতা হৈছে ঠিক তেনেকৈ আমি আমাৰ লাচিত বৰ বৰফুনৰ জন্মস্থান শুকতিয়ালিত আমি এই অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ আপোনালোকে দেখিছেই যে ইয়াতে ৰাইজৰ ছাত্ৰ ছাত্ৰীসকলৰ দণ্ডো দলডোপ হেণ্ডলডোপ হৈছে যদিও বতৰে বেয়া কৰিছে তথাপিতো ছাত্ৰ ছাত্ৰীসকলৰ যি ভিৰ এই ভিৰ দেখি আপোনালোকে নিশ্চয় অনুভৱ কৰিব পাৰিছে যে এই লাচিত বৰফুকনৰ যি জন্মস্থান এই জন্মস্থানক লৈ সকলো সুখী আজি আমাৰ কাৰ্যসূচী প্ৰথম কাৰ্যসূচী পৰিৱেশ নিকাকৰণ হ'ল তাৰপাছতে আমাৰ সমিতিৰ উদযাপন সমিতিৰ সভাপতি মাননীয় ব্ৰজেন ফুকন ডাঙৰীয়াই পতাকা উত্তোলন কৰিলে ইয়াৰ পিছতে স্মৃতি তৰ্পণ কৰিলে আমাৰ সমিতিৰ উদযাপন সমিতিৰ সম্পাদক ৰঞ্জিত মেচ ডাঙৰীয়াই আৰু ইয়াৰ লগতে আমাৰ হাছোৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ তেখেতে বন্তি প্ৰজ্বলন আৰু ফুলেশ্বৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন শিক্ষক ইংৰাজী শিক্ষক মনোজ বৰঠাকুৰ ডাঙৰীয়াই ইয়াত সহযোগ কৰিলে ইয়াৰ লগতে মুন্নাগলা মুজাফিৰ আৰু আমাৰ প্ৰদীপ গগৈ ডাঙৰীয়াই তেখেতলোকে আহি ইয়াত বন্তি প্ৰজ্বলন কৰিলেহি আৰু আমাৰ এতিয়া কাৰ্যসূচী আছে ছাত্ৰ ছাত্ৰীসকলৰ মাজত দুটাকৈ অনুষ্ঠান হ'ব এটা হৈছে আমাৰ চিত্ৰাংকণ আৰু এটা হৈছে কবিতা আবৃত্তি এই দুয়োটা অনুষ্ঠানৰ পাছতেই আমাৰ মুকলি সভা অনুষ্ঠিত হ'ব আজিৰ মুকলি সভাত ভাৰতৰ বিজ্ঞানী প্ৰাক্তন বিজ্ঞানী ডক্টৰ শৰ্মেন্দ্ৰ বুঢ়াগোহাঁই ডাঙৰীয়াই আহি ইয়াত বক্তব্য ৰাখিব লাচিত লাচিতৰ ওপৰত তাৰ লগতে জাজি হেমনাথ শৰ্মা উচ্চতৰ মহাবিদ্যালয়ৰ উচ্চতৰ নহয় মহাবিদ্যালয়ৰ অধ্যক্ষ মনজিত গগৈ ডাই আহি ভাষণ প্ৰদান কৰিব আৰু বিশিষ্ট লিখক নিবন্ধকাৰ শিক্ষাবিদ আহ প্ৰশান্ত কুম কুমাৰ চুতীয়া ডাঙৰীয়াই আহি ইয়াত আহি ভাষণ দিব গতিকে আমাৰ দুই বজাৰ পৰা দুই বজাৰ পৰা আমাৰ মুকলি সভা আৰম্ভ হ'ব গতিকে আমি আমি ইয়াৰ পৰা বাৰ্তা দিছো যে আমি প্ৰথমতে মুখ্যমন্ত্ৰী মহোদয়ক আমি ধন্যবাদ জনাইছো তেখেতে লাচিত বৰফুকনৰ হৈ যিখিনি কৰিলে যোৱা আপোনাৰ বাইশ বৰ্ষত চাৰিশ বছৰীয়া জয়ন্তী পাতি ভাৰতবৰ্ষৰ ৰাজধানী দিল্লীত যি অনুষ্ঠান অনুষ্ঠিত কৰি লাচিত বৰফুকনক পৃথিৱীৰ বুকুত জিলিকাবলৈ যি চেষ্টা কৰিলে তাৰ কাৰণে আমি তেখেতক ধন্যবাদ দিছোঁ তেখেতে ইতিমধ্যে লাচিত মৈদাম হুলুংপাৰাত তেখেতলোকে নিৰ্মাণ কৰিছে এশ পঁচিছ ফুট ওখৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি আমি এই লাচিতৰ য'ত জন্মস্থান এই মমাই তামুলী বৰবৰুৱা এই শুকটীয়ালী শুকটীয়ালী মমাই তামুলী বৰবৰুৱা নামত হৈছিল মমাই তামুলী বৰবৰুৱাৰ নুমলীয়া পুত্ৰ আছিল লাচিত বৰফুকন আৰু লাচিত বৰফুকনৰ জন্ম এই শুকটীয়ালিতে হৈছিলে লাচিত বাৰীত গতিকে আমি চৰকাৰক অনুৰোধ জনাইছোঁ বিভিন্ন বিভাগ বিলাকক অনুৰোধ জনাইছো যাতে তেখেতলোকে আমাৰ এই যি লাচিত বৰফুকনৰ জন্মস্থান এইখক জাকত জিলিকা কৰি তোলে তাৰ কাৰণে শিৱসাগৰৰ পৰা আদিত্য এন কে এছ হুণ্ডাইলৈ স্বাগতম নৰ্থ ইষ্টৰ প্ৰথম জি ডি এছ আই টু পইণ্ট জিৰ' ফিচাৰ্চিলাৰ হৈছে এন কে এছ হুণ্ডাই অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হোণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এনগেজ হুণ্ডাই ডিলাৰত অ'পেন চেলছ কনচালটেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত ছেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেঞ্চিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পষ্ট হাইড্ৰলিক লিফ্ট ফুল্লী ট্ৰেইনমেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি ফুল্লি অট'মেটিক কাৰৱাছৰ ফেচিলিটিও আছে লগতে এন কে এছ হোণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল চাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে য'ত হাইড্ৰলিক লিফ্ট ৱাশ্বিং ফেচিলিটি হুইল বেলেঞ্চিং টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে এন কে এছ হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক